অসমৰ এক গুৰুত্বপূৰ্ণ স্থান এই স্থানটোক তিনিবাৰকৈ জিলা হিচাপে ঘোষণা কৰা হ'ল প্ৰথমে জিলা হিচাপে ঘোষণা কৰা হ'ল বা জিলাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰা হ'ল দ্বিতীয়বাৰ জিলাৰ মৰ্যাদা প্ৰদান কৰা হ'ল তাৰ পিছত পুনৰ জিলাৰ মৰ্যাদা কৰ্তন কৰা হ'ল আৰু তৃতীয়বাৰ পুনৰ জিলা হিচাপে ঘোষণা কৰা হ'ল নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো হয় মই ক'ব বিচাৰিছো বজালিৰ কথা বজালি জিলাৰ কথা বজালিক জিলা হিচাপে মর্যাদা দিয়া হৈছিল আৰু 2022 চনৰ 31 ডিসেম্বৰত জিলাৰ মর্যাদা কৰ্তন কৰা হৈছিল আৰু সেই 2022 চনৰ 31 ডিসেম্বৰৰ দিনটোতে মুখ্যমন্ত্ৰীয়ে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে পুনৰ বজালিক জিলা হিচাপে ঘোষণা কৰা হ'ব সেই মৰমে শেহতীয়াকৈ 25 আগষ্টত হিমন্ত বিশ্ব শৰ্মাৰ 100 সংখ্যক কেবিনেট বৈঠক অনুষ্ঠিত হয় হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ 100 সংখ্যক কেবিনেট বৈঠকত নিজেই অধ্যক্ষতা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু সেই কেবিনেট বৈঠকতে পুনৰবাৰ ঘোষণা কৰা হৈছিল বজালিক জিলাৰ মৰ্যাদা দিয়াৰ কথা কিন্তু প্ৰিয় দৰ্শক এক ৰহস্যজনক কাৰণত ৰাজ্য চৰকাৰৰ সাধাৰণ প্ৰশাসন বিভাগে জাৰি কৰা এক অধিসূচনা ৰাজ্যপালৰ এক অধিসূচনাত বজালিক উপজিলা হিচাপে সদৰবিহীন উপজিলা হিচাপে ঘোষণা কৰা হৈছে তালিকাভুক্ত কৰা হৈছে হয় সাধাৰণ প্ৰশাসন বিভাগৰ জাৰি কৰা ৰাজ্যপালৰ এক অধিসূচনাত এই কথাই প্ৰকাশ কৰা হৈছে সদৰবিহীন উপজিলা অৰ্থাৎ বজালিৰ উপজিলা হিচাপে অন্তৰ্ভুক্ত কৰা হৈছে তালিকাত বজালিক আৰু ইয়াতেই এতিয়া ক্ষুণ্ণ হৈ উঠিছে বজালিৰ জনতা আনহাতে ৰাজ্য চৰকাৰৰ সাধাৰণ প্ৰশাসন বিভাগে সদৰি কৰিছে যে ৰাজ্যপালে ৰাজ্যৰ মুঠ 79টা মহকুমা চিনাক্ত কৰিছে আৰু এই মহকুমাসমূহ এতিয়া উপজিলা হিচাপে পৰিচিত আৰু সেই সূত্ৰে বজালিও এতিয়া উপজিলা হিচাপে পৰিচিত হ'ব যিখন 25 আগষ্টত কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল এই কেবিনেট বৈঠকতে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে এই উপজিলাসমূহত একোজনকৈ অতিৰিক্ত উপায়ুক্ত থাকিব যাক উপায়ুক্ত হিচাপে জানিব পৰা হ'ব বা জনা যাব আৰু সেই মৰ্মে এতিয়া বজালি উপজিলা হ'ব বজালিটো থাকিব এজন উপায়ুক্ত আৰু সেই 25 আগষ্টৰ কেবিনেট বৈঠকতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বজালিক পূৰ্ণাংগ জিলা হিচাপে ঘোষণা প্ৰসংগত মতামত প্ৰকাশ কৰি কৈছিল যে 2022 চনৰ 31 ডিচেম্বৰত 4খন জিলাৰ মৰ্যাদা কৰ্তন কৰা হৈছিল সেই মৰ্মে বজালি হোজাই তামোলপুৰ আৰু বিশ্বনাথ আৰু নিৰ্ধাৰিত সময়ত আটাইকেইখন জিলাকে পুনৰ জিলাৰ মৰ্যাদা উভতাই দিয়া হ'ব বুলি ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীয়ে আৰু সেই মৰ্মে বজালিও পূৰ্ণাংগ জিলাৰ ৰূপ লাভ কৰিব বুলি কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা অভিলাষী প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা অভিলাষী ঘোষণা আছিল বজালি জিলাক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কিন্তু শেহতীয়াকৈ যি অধিসূচনাত জাৰি কৰা হ'ল এই অধিসূচনাত এফালে যদি বজালিক উপজিলা হিচাপে ঘোষণা কৰা হ'ল অধিসূচনাত কিন্তু তাৰ পৰিৱৰ্তে হোজাই আৰু বিশ্বনাথক জিলা হিচাপে ঘোষণা কৰা হৈছে সেই অধিসূচনাখনত বজালি ভৱানীপুৰ আৰু সৰভোগ এই তিনিটা সমষ্টিক একত্ৰিত কৰি বজালি জিলা কথাৰ বজালি জিলা ঘোষণা কৰাৰ কথা কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াৰে সৰভোগ ভৱানীপুৰ এটা সমষ্টি হ'ব আৰু বজালি আন এটা সমষ্টি হ'ব এই দুয়োটা সমষ্টিক মিলাই বজালি জিলাক পূৰ্ণাংগ ৰূপ দিয়াৰ কথা উল্লেখ কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু মূৰকত যেতিয়া উপজিলা হিচাপে তালিকাভুক্ত হ'ল বজালিৰ নামটো আৰু তাৰপিছত এতিয়া ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে কোনোপধ্যেই বজালি জিলা এৰি দিয়া নহ'ব বুলি হুংকাৰ দিছে বজালি জনতা তথা দল সংগঠনসমূহৰ নেতৃত্বই উল্লেখযোগ্য যে শেহতীয়াকৈ বজালি জিলা গঠনৰ নামত বৰপেটা জিলাক দ্বিখণ্ডিত কৰা কাৰ্যৰ বিৰুদ্ধেও যথেষ্টখিনি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল এই ক্ষেত্ৰত আছু বৰপেটা সত্ৰকে ধৰি বিভিন্ন দল সংগঠনে চৰকাৰৰ সৈতে আলোচনাত মিলিত হৈছিল মুখ্যমন্ত্ৰীৰ সৈতে আলোচনাত মিলিত হৈছিল বৰপেটা জিলাক দ্বিখণ্ডিত কৰাত যথেষ্ট ক্ষুণ্ণ হৈ পৰিছিল বৰপেটাবাসী তথা দল সংগঠনসমূহ আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৰপেটা সত্ৰৰ সৈতে আলোচনাত মিলিত হৈছিল কিন্তু এনে বহু প্ৰতিশ্ৰুতি প্ৰদান কৰাৰ পাছতো শেহতীয়াকৈ অধিসূচনাত বৰপেটা জিলাৰ উপজিলা হিচাপে ঘোষণা কৰা হ'ল বজালি জিলাক আৰু তাতেই এতিয়া যথেষ্ট ৰূপত ক্ষুণ্ণ হৈ উঠিছে বজালিবাসী বাৰে বাৰে প্ৰতিশ্ৰুতি দি প্ৰতিশ্ৰুতি ভংগ কৰিছে চৰকাৰে আৰু এতিয়া বজালিবাসীয়ে এটাই কথা উত্থাপন কৰিছে যে আমাক ৰাম ঠগন দিলে নেকি চৰকাৰে আৰু এই ৰাম ঠগনৰ বিৰুদ্ধে এতিয়া ৰাজপথলৈ ওলাই আহিছে বজালিৰ দল সংগঠন বজালিৰ জনতা